আপুনি যায় নি? মই যাম ধানকেইডাল বোলো এই হেৰি হ'ব সিহঁতৰ চুমি যাব তাইকে লগত লৈ যাওঁ বোলো কেঁচাই পকাই নহ'লে মানুহে গৰু ছাগলী মেলি দিয়ে ধানকেইডাল বোলো দাই থৈ আহোঁগৈ সোনকালে যাওক গোটেই ধান একদম হাঁহ ছাগলীয়ে খাই খতম কৰি দিছে সেইকাৰণে যেনে তেনে বোলো ধানকেইডাল এইপিনে বিয়াও পালেহি দেখা নাই জানো সেয়া গোটেইবোৰ তই আলহী চালহী আহিলে চাহ দিবি আৰু তাৰ মাজতে আমাকো গৈ পথাৰত হেৰি চাহ অকণ দি থৈ আহিবি আৰু ল'ৰা নেৰিবি আকৌ ক'তো ল'ৰাক লগত লৈ যাবি দেই আমি তাই মই ধানকেইডাল দাই থৈ আহোঁগৈ খুৰী আহক গৈছোঁ ৰ'বা তুমি আহিলা নি ব'লা গৈছোঁ ভালকৈ পকাই নাই হ'লেও গৰু ছাগলীয়ে গোটেই নষ্ট কৰিছে দাই থৈ আহোঁগৈ আৰু ভালকৈ পকাই নাই হ'লেও হেৰি কি বুলি কয় গোটেই হাঁহ ছাগলী নষ্ট কৰিছে কাৰণে দাই থৈ আহোঁগৈ আৰু পাই খুৰী এইবোৰ ধানবোৰ দেখোন কেঁচা দেখোন যাব হোৱাই নাই দেখোন কেঁচা হ'লেও পকা হ'লেও হেৰি আৰু দাই পেলাং গোটেই হাঁহে ছাগলীয়ে একদম এফালৰ পৰা মানে নষ্ট কৰি দিছে মানুহে হাঁহ ছাগলীবোৰ মেলি দিয়ে দেখিছ নাই সোনকালে ধানকেইটা দাই হ'বলৈ দিয়া নাই দুদিন হাঁহ ছাগলী মেলি মেলি ছাগলী কুকুৰা সেইকাৰণে বোলো দাই পেলাং আৰু এজনী চাহপানী টোপা ইমান দেৰি হ'ল এতিয়ালৈকে চাহপানী টোপা আনিবলৈ দেখা নাই এজনী এতিয়ালৈকে চাচোন কিমান দেৰি হ'ল বাৰু লোকৰ দাৱনী এজনীয়ে দাইছে বোলে চাহপানী টোপা বোলে সোনকালে লৈ যাওঁচোন বোলে তাই ঘৰত কি কৰি থাকে ৰ অকণমান বহি ল একদম বুঢ়ী মানুহ নহয় জানো কঁকাল থৰথৰাই গৈছে অকণমান বহি লওঁগৈ ইমান চৰি আছে ধান নষ্ট কৰিছে মায়ে দেখা নাই নি বাৰু চাহ দুখন অনা দেৰি হ'ল বুলি তেওঁ বাৰু এইবোৰ খেলা থব পৰা নাই বাৰু আগতীয়াকে নহয় লোকৰ দাৱনী এজনী আহিছে বোলো চাহ অকণ সোনকালে আনিব লাগে আকৌ হাঁহে এতিয়া কি কৰিবি আৰু অজান বস্তু সেয়া একো নকওঁ খাই থকচোন কিমান খাই থক হ'লেও ইমান নষ্ট কৰিছে নাপায় দেই মানুহে মেলাবোৰ কম নহয় মেলক কি কৰিবি ব'লক চাহ দুপা খাই ল'ব এইখিনিতে বহোঁ চাহকণ খাই লওঁ আহক নোৱা কেইটামান কাটি পানি এইখিনিতে বহি লওঁ নোৱা কেইটামান পাৰি ল'ব লাগিব নহ'লে জেকিব গোটেই এইবাৰ ধানবোৰ কেনেকুৱা হৈছিল বাৰু ধান ভালেই হৈছিলে খালি হেৰি আকৌ গোটেইবোৰ দেখিছ নাই এইবোৰ হাঁহে ছাগলীয়ে নষ্ট কৰিছে সঁচাকৈ দেই নাপায় চাহকণ খাই লওঁ চাহ খাই হ'ল যদি মই যামগৈ ভাতৰ যোগাৰ খাবলৈ আছে নহয় ভাতৰ যোগাৰ কৰিবিগৈ বাৰু তাই কি কৰিছে তাক নানিলি নেকি ইয়াক যে লৈ আনিলি কি নাহিলে আকৌ আহিব মই ভাত খাবলৈ হ'লে আকৌ তাক লৈ আহিবি তেতিয়াহ'লে এইটো আহি ওলালিহি আৰু গোটেইকেইটা বহি এয়া আইতাই ধান বেচিছা এইকেইটা শান্তি নাই উঠি যাওঁ অকণমান উঠি যা যা হেৰি দুইটাক ঘৰলৈ লৈ যা হেৰি আমি বহি থাকিলে নহ'ব বল উঠ দাংগে বল কাচিডাল ল'লে তোক পোহালিয়ে ল'লে যা তহঁতি ঘৰলৈ যা নালাগে আমি যাওঁ যা ঘৰত আকৌ ভাতৰ যোগাৰ কৰিব হ'ব ঘৰলৈ যা তহঁতি ধান কাটিব বিদায় দিব নালাগে যা ঘৰলৈ যা নালাগে আকৌ ভাত আনিব হ'ব তই কেনেকৈ যোগাৰ কৰিবি ভাতৰ যা এই হাঁহ ছাগলীয়ে বৰ নষ্ট কৰিছে আপুনি এখন নকয় দে মই কিন্তু ৰৈ নাথাকক মই কিন্তু কৈ দিমগৈ ঘৰচোন দে ঘৰ কেইডাল খাব এই ধান কাটি শেষে হ'ব বাদ দে মানুহে নুবুজিলে কি কৰিবি হাঁহ ছাগলী তাত বেছ নাই তাত দেখ হ'ব সেই মানুহকে কওঁগৈ সিহঁতৰ ঘৰত আজি কৈ থৈ আহিছোঁ মই জানো পাই তইহে জানো কি কওঁগৈ যা মই কিন্তু কৈ থৈ আহোঁগৈ দেই আপুনি কি কয় কৰক মই কিন্তু যাওঁ এইকেইটাৰ লগত আপুনি মুঠি বান্ধি দিব মই যাওঁ ভাতকেইটা অকণমান সোনকালে আৰু বৰ এককৈ নকবি এনেই বান্ধি পেলাই কবি বৰ এককৈ নকবি তেওঁ যেনেকৈ কয় মই তেনেকৈ উত্তৰে দিব লাগিব ভালকৈ কবি খুৰী মাতিছে জানো পাই এইফালে আহকচোন কথা এটা কওঁ ৰ'বা দেই তুমি
হাঁহবোৰ বান্ধি থ'ব লাগে হাঁহকেইটাহে পৰে নে নাম লিখি থৈছে নি আমাৰ হাঁহকেইটাত আপোনালোকৰ হাঁহ পৰে কিবা যিয়ে নহওক আপোনালোকৰ কাৰণেতো বান্ধিব পাৰে ন অকল মোৰ হাঁহকেইটাতহে চকু দেখিবলৈ ক'লা বেলেগত হাঁহ ছাগলী কুকুৰাবোৰ অকল পইচা পাবলৈ পুহিলে নহ'ব সিহঁতক ভালকৈ চোৱা চিতাও কৰিব এতিয়া লোকৰ এতিয়া খেতি নষ্ট কৰিছে অকল আমাৰ ঘৰে নহয় কিমান বিঘাই বিঘাই লোকৰ মাটি আছে মই হাঁহকেইটা এতিয়া অলপহে মেলিছোঁ বেছি টাইমটো হোৱা নাই মোৰ হাঁহকেইটা যোৱা ইমান যে তুমি টেকটেকাবলৈ আহিছা দে কাজিয়া লাগিম বুলি আহিলা নি মোৰ মাকে কৈছে আকৌ আপোনালোকৰ হাঁহ বুলি কি কথা ক'বলৈ আহিছে তুমি চিটিহঁতৰ ঘৰ হ'ব পাৰে তুমি নুসুধিলে কেলে ভালকৈ কিবা সেইকেইটা আমাৰ হাঁহ দেখা নাই জানো এইডোখৰ চৰি আছে অথনিৰ পৰা সেইকেইটা মই অথনি দেখি আছোঁ সুজিতে মাকে নিজে কৈছে আকৌ আপোনালোকৰ হাঁহ বুলি কি কথা ক'বলৈ আহিছে মই বেয়া পাইছে হ'ব হ'ব তোমালোকে অকল আমাৰ ঘৰ হাঁহকেইটা হাঁহ হওক গৰু হওক ছাগলী হওক আমাৰকেইটাই দেখি থাকা বেলেগৰ নকৰেহে যেনিবা কথা ক'বলৈ আহে হাঁহ মেলক নেমেলিবলৈ নাই কোৱা মুঠিকেইটাতো নি ল'বলৈ দিয়ক অকণমান ইমান কষ্ট কৰি খেতি কৰিছোঁ এতিয়া হালোৱা কি হালবোৱাৰ দাম কিমান 600 লৈছে ট্ৰেক্টৰে কাম এটা কৰিবা আকৌ সেইডোখৰত জেওৰা কাটি দিবা আকৌ ফুলটোকে পাৰ হৈ যাবলৈ নে জেওৰা নিদিয়াকৈ থকা নাই নহয় গোটেই দাৱনি ৰোৱনি লগাইছোঁ ইমান হাজাৰ হাজাৰ টকা দি পিনি আমিহে জানিছোঁ কিমান কষ্ট হৈছে হ'ব হ'ব যোৱা এনে ফেদা কামডাল কৰিছে আৰু কথা নাই একদম এইবোৰ কিনো কৰিবলৈ আহে জানো যাওক আপোনালোকৰ হাঁহবোৰ জহান নামে যাব কেলেনো হাঁহকেইটা মেলিব লাগে যোৱা মান হেৰি কৰি নাথাকিবা মোৰ লগত আপোনালোকৰ হাঁহকেইটা নহয় ভালকে কথা দিব লাগে জানা নাজানো হ'ব ঠক ঠক ডাঙৰ দেখিছোঁ ন আপুনি মোৰ কথা বৰ শুনিছে ভালকৈ বুজাবলৈ আহিছোঁ আপোনাক কি হ'ব ভালকে বুজালে মানুহক তেনেকে ধন টকা পইচা চব কথা কয় ক'লেই হয় বোলে হাঁহকেইটা বোলে বান্ধি থকা হে বোলে আমাৰ ঘৰ বোলে ধান খাইছে আপুনিহে মানি লোৱা নাই এইকেইটা আমাৰ হাঁহ নহয় কৈ আছে আপোনালোকৰ হয় আমি দেখিছোঁ আকৌ ইমান কষ্ট কৰি খেতিডৰা কৰিছোঁ তাতে যদি হাঁহবোৰ মেলেগে আমাক কেনেকুৱা লাগে কওকচোন হ'ব যোৱা ইমান কথা ক'বলৈ নাহিবা যাওক হ'ব আপুনি যাওক ক'লে আকৌ বেয়া পায় এতিয়া আকৌ আমি সৰু হৈ যাওঁ তেতিয়া ক'লে হেৰি লাগি আছো টেকটেকা আছো নিনিয়ালৈকেতো হাঁহ নেমেলিবি তহঁতৰ কিহৰ কথা ক'বলৈ আহিছ মই সদায় মেলিমেই কি কথা নেমেলিবি মুঠি নিদিয়ালৈকে হাঁহ নেমেলিবি যা কি কৰ কৰিবি মই সদায় মেলিম যা কি কৰ কৰি থাকিবি দুইজনী আপোনাৰ বয়াকৰ চম্ভালি কথা ভালকে চম্ভালিব ইমান দমত কথা ক'বলৈ নাহিব দুইজনীকে ক'বলৈ আহিছোঁ মই হৈ ধান ধোৱাৰ পৰা সেই লগৰ এজনী মানুহ নিছোঁ ধান দাবলৈ মই সেইবোৰ নাজানো হাজিৰাৰে মানুহজনী নিছোঁ মানুহজনীক এৰি থৈ পানি মই সেই তাৰ পৰা তহঁতৰ দুজনী মাত শুনি পানি লৈ আহিছোঁ তহঁতে কি লাগিছ দুইজনী হাঁহ মেলি থৈছে গালে গালে হাঁহ গাল পুহিব একদম খুৱাব চুৱাব নাজানে লুকা পথাৰত ঢেল ঢেলকে মেলি দিব মই খুৱাব নোৱাৰা হাঁহ মেলা নাই হাঁহকেইটা সদায় বান্ধি থ'লে হাঁহকেইটা অকৰা লাগে সেইকাৰণে মই হাঁহকেইটা বোলো অকণমান মেলি দিওঁ সেইডোখৰ বোলো পথাৰ বোলো হেৰি ধান চান নিলে বোলো সেইডোখৰ দোৱা নাই কিহৰ শাস্ত্ৰ ভাগৱতৰ কথা আহিলো এইডাল দেখিছ নেফাটো মানে কোবাম দুইজনীকে নহ'লে কাচিয়া দি দিম মই কথা কাটি ক'বলৈ পৰা এজনীকো বুজাবলৈ সেই দুইজনীয়ে সমানে লাগিছে হেৰি নহয় শুনাচোন তোমালোকৰ গোটেই ধান কৰি পানি গোটেই ছাগলী কৰি পানি গোটেই ধানডোখৰ সেইডোখৰ কল পকাহে দিছে কল পকা যদিও দুইজনীয়ে গাই পেলাওঁ বুলি আহিলোঁ ধানডোখৰ পকিবলৈ দিয়া আমাৰ হাঁহ আপোনাক দিনৰ দিনটো ৰাতিপুৱা সেইডোখৰ চকীদাৰ দি বহি থাকে কেলে কাৰ ঘৰ ফুৰে গাঁওখনত অকল মোৰহে আছে নি হাঁহ ছাগলী তোমাৰ আছে বুলি নাই কোৱা চবৰ কথাই কৈছোঁ তেতিয়াহ'লে মোক হেজাৰহি আপত্তি দিবলৈ পাইছে বেলেগক কম গৈ মই আপত্তি নাই দিয়া মই বুজাবলৈ আহিছোঁ সেইডোখৰ ধান সেই দুডৰা মাটি আছে অকল দাবলৈ সেই দুডৰা ভালকৈ পকা নাই কাৰণে থৈ গৈছোঁ আৰু সিফালেও সিহঁতৰ আজি ধান দাই গৈছে গোটেই ধানৰ মুঠিয়ে ভৰি আছে সেই অন্ততঃ মুঠিকেইটা নি ল'বলৈ নিদিয়া কেলে হাঁহ ছাগলী পুহিব লাগে চবেই পুহিব লাগে আমি হাঁহ ছাগলী পুহিয়ে যদি কিবা এটা ইনকম কৰিব পাৰোঁ স্বনিৰ্ভৰ হ'ব পাৰোঁ তেতিয়া সেইটো একো দুখ নাই তাৰ এটা বেছি পানি আমি কিবা এটা কামত লগাব পাৰোঁ কিন্তু হেৰি নহয় অকল পুহি বেছি পইচাকেইটা কামত লগাব জানিলে নহ'ব নহয় বেলেগৰ কথাও চিন্তা কৰিব লাগিব বুজিছা সেই অকল পইচা পাতিৰ লগত নহয় বোৱাৰীজনীক চমজাই দিব ডাঙৰ লগত কেনেকৈ কথা পাতিব লাগে তাই আহি কথাষাৰ কেনেকৈ কৈছে বোলে খুৰী বোলে হাঁহকেইটা বোলে বান্ধি থ'ব দেই আমাৰ বোলে আজি ধান কাটিছোঁ বোলে ধান খাইছে বোলে সেনেকৈ ক'লেও হয় মানুহক কথাখন ক'বলৈ শিকাব এনেকৈ মানুহক কথা নক'বলৈ নক'ব কাৰণ অকণমান বোৱাৰীকেইটা চকু দিব ইমান বোৱাৰী হ'ল বুলি ইমান মূৰৰ ওপৰত নুতুলিব কাৰণ মই তাতকৈ ডাঙৰ তুমি দেখোন ইমান টেকটেকাই আছা যে মোৰ কথা ক'বলৈ সুবিধাই নিদিয়া তুমি ইয়াত কেলৈ ক'ম মই এবাৰ শুনিলোঁ নহয় কাৰণে মই ইমান কথা শুনি থাকিবলৈ নাই দুখী তোমাৰ কাৰণে আকৌ তুমি আকৌ কথা নুশুনা মই কাইলৈৰ পৰা বেছি খাই মেলিম ইয়াত যিমানে কৈছে মই কাইলৈৰ পৰা বেছি খাই মেলিম ৰাতিপুৱা মেলিম মেলচোন কাইলৈ কেনেকৈ হাঁহ মেলো মেলিম
কৰি তেনেকৈ তোমাক ভাল কথা ক'লে বেয়া পোৱা ময়ো ভালকৈ কৈছোঁ এই দুদিন অন্তত এই ধান দুটা দাই নিবলৈ দিয়া দুদিন ৰৈ দিয়া দুদিন ৰৈ দিলে তোমাৰ একো অনিষ্ট নহয় ঘৰত বান্ধি থবা কেইটামান খাবলৈ দিম সময়ৰ ওপৰত কথা দেই মোৰ তুমি চব কথা তেনেকৈ ক'লে নহ'ব নহয় সময়ৰ ওপৰত চাই ল'ম নিজৰে বস্তু নিজৰে হেৰি আকৌ ইমান আকৌ হেৰি মই চাই ল'ম বৰ ঘৰলৈ বল তৈ এইবোৰ লগত লাগি পানি সেই মুখ কেইখন হেৰি কৰি নলবি সন্মানহে নষ্ট হয় এইবোৰ লগত লাগিলে মানে